মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি পুনৰ থিয় হৈছোঁ তোমালোকৰ সন্মুখত সমাজতত্বৰ দ্বিতীয় ষাণ্মাসিক CBCS পাঠ্যক্ৰমৰ সন্মান বিষয়ৰ তৃতীয় কাষত ছ'চিয়লজিকেল পাৰ্স্পেক্টিভ নামৰ বিষয়টোৰ এটা পাঠ অধ্যয়ন কৰিবৰ বাবে। সেইটো হ'ল ইণ্টাৰেকশ্যনিজম পাৰ্স্পেক্টিভছ বা আন্তঃক্ৰিয়াবাদ দৃষ্টিভংগী। এই আন্তঃক্ৰিয়াবাদ দৃষ্টিভংগীৰ সম্পৰ্কে বিভিন্ন ধৰণৰ আলোচনা হৈছিল। সমাজতত্বৰ তাত্ত্বিক দৃষ্টিভংগীৰ পৰিৱৰ্তনৰ ধাৰাৰ বিষয়ে ভালদৰে জানিবলৈ হ'লে আন্তঃক্ৰিয়াবাদ সম্পৰ্কে জনাটো প্ৰয়োজন। এই ক্ষেত্ৰত তিনিজন সমাজ দাৰ্শনিকৰ চিন্তাধাৰাৰ অৱধাৰণাৰ বিষয়ে আলোচনা কৰাৰ প্ৰয়োজন আছে। সেইকেইজন হ'ল জৰ্জ হাৰ্বাডমিট, হাৰ্বাৰ্ড ব্লুমাৰ আৰু এণ্টনি গিডেন্স। জৰ্জ হাৰ্বাডমিটৰ মন, আত্মহত্যা আৰু সমাজৰ অৱধাৰণাৰ বিষয়ে জানিব লাগিব, যিটোক কোৱা হয় মাইণ্ড ছেল্ফ এণ্ড ছ'চাইটি। হাৰ্বাৰ্ড ব্লুমাৰৰ আন্তঃক্ৰিয়া, যিটোক কোৱা হয় ইণ্টাৰেকশ্যনছ, আৰু এণ্টনি গিডেন্সৰ দৈনন্দিন জীৱনত সামাজিক আন্তঃক্ৰিয়া বা ছ'চিয়েল ইণ্টাৰেকশ্যন ইন এভৰিডে লাইফ সম্পৰ্কে জানিলেহে আমি আন্তঃক্ৰিয়াবাদ কি সেই সম্পৰ্কে জানিব পাৰিম। ছাত্ৰ ছাত্ৰীসকল, আজি আমি জৰ্জ হাৰ্বাডমিটৰ মন, আত্মহত্যা আৰু সমাজ, মাইণ্ড ছেল্ফ এণ্ড ছ'চাইটি জৰিয়তে তেওঁ কেনেদৰে আন্তঃক্ৰিয়াবাদৰ ব্যাখ্যা কৰিছে সেই বিষয়ে আমি জনাবলৈ চেষ্টা কৰিম। জৰ্জ হাৰ্বাডমিটৰ সম্পৰ্কে আমি জানিবলৈ হ'লে আমেৰিকাৰ সমাজ দাৰ্শনিক জৰ্জ হাৰ্বাডমিট সামাজিক আচৰণবাদৰ জনক বুলি গণ্য কৰা হয়। মিট মূলতঃ সাংকেতিক আন্তঃক্ৰিয়াবাদ, যিটোক চিম্বলিক ইণ্টাৰেকশ্যনিজমৰ পৃষ্ঠপোষক। তেওঁক যদিও বিধিগতভাৱে সাংকেতিক আন্তঃক্ৰিয়াৰ পিতৃ বুলি অভিহিত কৰা নহয়, তথাপি এই নতুন অধ্যয়ন পদ্ধতিৰ এজন মুখ্য পৃষ্ঠপোষক হিচাপে অভিহিত কৰিব পাৰি। মিডে সাংকেতিক আন্তঃক্ৰিয়াবাদৰ আন্তঃসংৰচনাৰ পৰিৱৰ্তন আনিবলৈ চেষ্টা কৰিছিল। তেওঁ নিজে কোনো গ্ৰন্থ প্ৰকাশ কৰা নাছিল, কিন্তু তেওঁ বিভিন্ন বক্তৃতা, লেখনিৰ কিয়দাংশবোৰ একত্ৰিত কৰি তেওঁ অনুৰাগী ছাত্ৰ ছাত্ৰীসকলে বহুমূলীয়া সম্পদবোৰক গ্ৰন্থ আকাৰত তেওঁ মৃত্যুৰ পিছত প্ৰকাশ কৰি উলিয়াইছে। এই মহান সংকলিত গ্ৰন্থই আন্তঃক্ৰিয়াবাদ, আচৰণবাদ, মনোবৈজ্ঞানিক ধাৰণা, সমাজ সংৰচনাৰ নতুন দিশবিলাক উন্মোচন কৰিলে। তেওঁ চিন্তাধাৰাৰ পুষ্ট গ্ৰন্থকেইখন হ'ল দ্য ফিলছফি অফ দি প্ৰেজেণ্ট, মাইণ্ড ছেল্ফ এণ্ড ছ'চাইটি, মুভমেণ্ট অফ দি থটছ ইন দ্য 19th century আৰু দ্য ফিলছফি অফ দি এক্ট। মিডক আধুনিক আন্তঃক্ৰিয়াবাদৰ ভঁৰাল চহকী কৰাৰ ক্ষেত্ৰত তিনিজন মহান দাৰ্শনিকক অনুপ্ৰাণিত কৰিছিল। তেওঁলোক হ'ল উইলিয়াম জেমছ, জন ডেৱৰী এণ্ড চাৰ্লছ হৰ্টন কুলি। মিডৰ আন্তঃক্ৰিয়াবাদ ধাৰণা মূলতঃ এই তিনিজন আন্তঃক্ৰিয়াবাদী দাৰ্শনিকৰ সমন্বয়ৰ ফচল। তেওঁৰ আন্তঃক্ৰিয়াবাদী ধাৰণাক মৌলিকতা দাবী কৰিব নোৱাৰিলেও এই ত্ৰিমূৰ্তিৰ ধাৰণাক তাত্ত্বিক তথা ব্যৱহাৰিক দৃষ্টিভংগীৰ অৱলম্বন কৰি এক নতুন মাত্ৰা প্ৰদান কৰিলে, যাৰ ফলস্বৰূপে সৃষ্টি হ'ল মানৱ মন, সামাজিক সত্তা, সামাজিক আন্তঃক্ৰিয়াৰ ফলত সৃষ্টি হোৱা সমাজৰ সংৰচনা। এই মিডৰ আন্তঃক্ৰিয়াবাদ ধাৰণা মূলতঃ মানৱ মন, সামাজিক সত্তা, সামাজিক আন্তঃক্ৰিয়াৰ ফলত সৃষ্টি হোৱা সমাজ সংৰচনাৰ ওপৰত প্ৰতিষ্ঠিত। তেওঁ মানৱ জাতিৰ মন, সামাজিক সত্তা আৰু সমাজৰ সংৰচনাক সামাজিক আন্তঃক্ৰিয়াৰ প্ৰক্ৰিয়া হিচাপে বিশ্লেষণ কৰিছে। তেওঁ মতে আত্মসত্তা আন্তঃক্ৰিয়াৰ কাৰ্যক্ষমতাৰ জৰিয়তে মানুহৰ দক্ষতাৰ ওপৰত গুৰুত্ব প্ৰদান কৰে, যি নিজৰ আচৰণ, নিয়ন্ত্ৰণ আৰু গঢ় দিব পাৰে। তেওঁ মতে মানুহৰ নিজৰ পৰিৱেশত কাম কৰি স্বসৃষ্টি কৰাত নিজকে ব্যস্ত ৰাখে। তেখেতে নিৰ্জীৱ বস্তু আৰু বস্তুৰ মাজত পাৰ্থক্যপক্ষে উল্লেখ কৰিছে। এই নিৰ্জীৱ বস্তু মানুহৰ কাৰ্যৰ জৰিয়তে বস্তুলৈ ৰূপান্তৰিত হয়। তেওঁ আত্মহত্যাৰ বিকাশৰ তত্ত্বত উল্লেখ কৰিছে যে মানুহৰ মন, আত্মহত্যা আৰু সমাজৰ মাজত গভীৰ সম্পৰ্ক আছে। শিশুৰ মানসিক বিকাশৰ ক্ষেত্ৰত মন আৰু আত্মহত্যাৰ সম্পৰ্কে বুজিহে মতামত দিব পৰা যায়। এখন সমাজত শিশুসকলৰ বাবে সামাজিকৰণ প্ৰক্ৰিয়া অতি গুৰুত্বপূৰ্ণ। এই সামাজিকৰণ প্ৰক্ৰিয়াই
শিশুক সামাজিক প্ৰাণী হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত প্ৰয়োজনীয় দায়িত্ব পালন কৰে। সামাজিকৰণ প্ৰক্ৰিয়াৰ প্ৰধান আধাৰ হৈছে আত্মসত্তাৰ ক্ৰমাগত বিকাশ। উল্লেখযোগ্য যে তেখেতে জন্মতে মানৱ শিশু আৰু কুকুৰৰ পোৱালিৰ মাজত পাৰ্থক্য নাই বুলি মতামত প্ৰকাশ কৰিছে। সামাজিক পৰিৱেশতহে ক্ৰমাগতভাৱে শিশুৱে সামাজিকভাৱে নিজৰ ব্যক্তিত্বৰ বিকাশ কৰে। শিশুৱে যেতিয়া কান্দে তেতিয়া প্ৰধানত সাংকেতিক তথা প্ৰতীক ৰূপত মই মাক বিচাৰোঁ কথাষাৰকে বুজায়। আকৌ ঘটনাক্ৰমে মাকৰ আচৰণৰ মাজতে শিশুটোৱে বুজি পায় মা মোৰ প্ৰিয়। এনে ভাৱ আৰু মোৰ বাবে আনন্দিত আৰু মোক তেওঁক ভাল পায় এই ধাৰণাবিলাক গঢ় দিয়ে। ইয়াতেই আত্মহত্যাৰ আৰম্ভণি হয়। এই আত্মহত্যা গঠন হৈ অন্য মানুহৰ ভূমিকা গ্ৰহণৰ জৰিয়তে, য'ত অন্য এজন লোকে বস্তুটো দেখি কল্পনা কৰিব পাৰে। মিডে মন আত্মহত্যাৰ সমাজৰ জৰিয়তে সমাজৰ ক্ষেত্ৰত ব্যক্তিৰ সামাজিক অভিজ্ঞতা জানিব বিচাৰিছে। তেওঁ ব্যক্ত কৰিছে, সমাজ অবিহনে কোনো আত্মহত্যা আৰু আত্মহত্যাৰ সম্পৰ্কে সচেতনতা বা কোনো ধৰণৰ যোগাযোগ থাকিব নোৱাৰে। তেওঁ অনুভৱ কৰিছে যে সামাজিক অভিজ্ঞতা ব্যক্তিৰ দ্বাৰাই লাভ কৰা গতিশীল বাস্তৱৰ এক অংশ, যি প্ৰচলিত সমাজ প্ৰক্ৰিয়াৰ অংশ। সমাজক এক সংৰচনা হিচাপে জনা যায়। ই ব্যক্তিৰ মাজৰ আন্তঃক্ৰিয়া আৰু সামাজিকতাৰ প্ৰচলিত প্ৰক্ৰিয়াৰ দ্বাৰাই গঢ় দিয়ে। আনহাতে মিডে মনক এক প্ৰক্ৰিয়া হিচাপে অভিহিত কৰিছে, বস্তু হিচাপে নহয়। নিজৰ সৈতে নিজে কৰা আলোচনা যিটো সামাজিক প্ৰক্ৰিয়াৰ মাজত উদ্ভৱ আৰু বিকাশ ঘটে, এই মন সেই প্ৰক্ৰিয়াৰ মাথো এক অংশ। মনে মানুহৰ দক্ষতাৰ ওপৰত প্ৰভাৱ পেলায়। যি দক্ষতাই জীৱদেহে কি উপলব্ধি কৰে, কি পৰিস্থিতি ব্যাখ্যা কৰে, ঘটনাক কেনেদৰে মূল্যাংকন কৰে, প্ৰতীকলৈ অংগী ভংগীবোৰ কেনেকৈ পৰিৱৰ্তন কৰে, বাস্তৱতা প্ৰদৰ্শন কেনেকৈ কৰে আৰু উদ্দেশ্য প্ৰণীত আচৰণ কিদৰে প্ৰকাশ কৰে আদিৰ সম্পৰ্কে ধাৰণা কৰিব পাৰে। মিডে প্ৰকৃততে মানুহৰ বৌদ্ধিক স্তৰৰ সৈতে জড়িত চিন্তা অতি বিচক্ষণতাই ব্যাখ্যা কৰিছে। তেওঁ নিজে উল্লেখ কৰিছে, দ্য চেণ্ট্ৰেল ফেক্টৰ ইন ছাচ এডজাষ্টমেণ্ট ইজ মিনিং। পৰিৱেশৰ প্ৰতি প্ৰতিক্ৰিয়া দেখুওৱাত জীৱদেহৰ দক্ষতাত মনৰ অৱস্থিতি থাকে। অন্য ব্যক্তিৰ অৰ্থ দেখুৱাবলৈ দৰকাৰী দক্ষতাৰ পৰিৱেশন যেতিয়াই জীৱদেহে কৰে তেতিয়াই মনে নিজৰ অৱস্থিতি প্ৰকাশ কৰে। মিডে অনুভৱ কৰে, পৰিৱেশৰ পৰা অহা যিকোনো উত্তেজকৰ প্ৰতি প্ৰতিক্ৰিয়া নিয়ন্ত্ৰণত মানুহে নিজৰ দক্ষতা প্ৰকাশ কৰে। মানুহে কিছুমান প্ৰতিক্ৰিয়াৰ পৰা নিজকে আঁতৰাই ৰখাৰো দক্ষতা থাকে। এই দক্ষতাই ভাষাৰ উৎপাদিত বস্তু। বিভিন্ন পৰিৱেশত মানুহে যেতিয়া আন্তঃক্ৰিয়াৰ জৰিয়তে সম্পৰ্ক স্থাপন কৰে তেতিয়া প্ৰতিক্ৰিয়া নিয়ন্ত্ৰণত ভাষাই একে ব্যৱস্থা। আকৌ আমি আগতে উল্লেখ কৰি অহা আত্মহত্যা মিডৰ আলোচনাৰ অতি জটিল বিষয়। আত্মহত্যা এনে এক প্ৰক্ৰিয়াৰ সৈতে জড়িত যিটোৰ দ্বাৰাই এজন ব্যক্তিয়ে অৰ্থাৎ কৰ্তাই এটা বস্তুৰ দৰে নিজৰ ওপৰত প্ৰভাৱ পেলায়। সেই আত্মহত্যাৰ বস্তু আৰু বিষয় দুয়োটা হ'বৰ বাবে কম দক্ষতা আছে। তেখেতে প্ৰকাশ কৰিছে যে আত্মহত্যা এনে এটা বৈশিষ্ট্য আছে যিটো জীৱতত্বৰ জৈৱিক দেহৰ পৰা পৃথক। আত্মহত্যাৰ বিকাশৰ প্ৰক্ৰিয়া জৈৱিক নহয়, ই সামাজিক শক্তি আৰু সামাজিক অভিজ্ঞতাৰ পৰা উদ্ভৱ হয়। আনকি মনৰ বিকাশ নোহোৱালৈকে মানুহৰ শৰীৰত আত্মহত্যাৰ প্ৰতিনিধিত্বও নহয়। আত্মহত্যাৰ বিকাশ নঘটিলে মানুহৰ শৰীৰে সামাজিক চেতনাও বিকাশ ঘটাব নোৱাৰে। আত্মহত্যাৰ বিকাশ ঘটিলে সমাজখন গঢ় দিয়াৰ বা সমাজৰ ধাৰণাটোক আগবঢ়াই নিয়াত সহায়ক হয়। সামাজিকৰণ প্ৰক্ৰিয়াৰ জৰিয়তে আত্মহত্যা বিকাশৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে বুলি ইতিমধ্যে উল্লেখ কৰিছোঁ। মিডে আত্মহত্যাৰ দুটা পৰ্যায়ৰ কথা উল্লেখ কৰিছে। প্ৰথমটো পৰ্যায়ক আই অৰ্থাৎ মই আৰু দ্বিতীয়টো পৰ্যায়ক মি বা আমি, এনেধৰণে অসমীয়াত বুজাবলৈ সুবিধা হয়। মই বা আই পৰ্যায়টো শিশুৰ সামাজিকৰণত একেবাৰে প্ৰাথমিক পৰ্যায়। এই পৰ্যায়ত শিশুৱে মাথো নিজৰ বিষয়হে অনুভৱ কৰিব পাৰে। সেইখিনি সময়ত শিশুৱে আনৰ সম্পৰ্কে চিন্তা নকৰাৰ লগতে যুক্তিসংগতভাৱে কোনো কথা তেওঁলোকে বিবেচনা কৰিব নোৱাৰে। ফলস্বৰূপে এইখিনি সময়ত শিশুৰ আচৰণ আৰু কাৰ্যসমূহ ব্যক্তিকেন্দ্ৰিক হয়। এই পৰ্যায়ত আনৰ দৃষ্টিভংগীৰ প্ৰতি
অসংগঠিত ৰূপত মাথো প্ৰতিজ্ঞা প্ৰকাশ কৰাৰ কথা মিডিয়াক উল্লেখ কৰিছে। এই পৰ্যায়ত কোনো ব্যক্তিয়ে মূলতঃ শিশুৱে সংগঠিত ৰূপত সমাজ পাতি বসবাস কৰাৰ কথা ভাবিবই নোৱাৰে। মানুহৰ পাৰস্পৰিক সম্পৰ্কই যে সমাজ গঢ় দিব পাৰে বা অন্য মানুহৰ দৃষ্টিভংগীৰ প্ৰতিও নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব লাগে এই সম্পৰ্কে অৱগত নহয়। নিজে ভালপোৱা কাম কৰি মাথো নিজৰ অস্তিত্বৰ প্ৰতিহে অৱগত হ'ব পাৰে। তেওঁ যিটো দ্বিতীয় পৰ্যায়ৰ কথা কৈছে, আমি বা মি বা আমাক, সেই পৰ্যায়ত অন্য ব্যক্তিৰ দৃষ্টিভংগীৰ প্ৰতি সংগঠিত ৰূপত এক স্বৰূপ প্ৰকাশ হোৱা বা প্ৰকাশ কৰা আত্মসত্তাৰ পৰ্যায়। সাধাৰণতে এই স্তৰত মানুহে ব্যক্তি চেতনা সমূহীয়া চেতনালৈ ৰূপান্তৰিত কৰে। মই পৰ্যায়ৰ পিছত শিশুৱে আমি স্তৰত প্ৰৱেশ কৰে। ক্ৰমাগতভাৱে এই পৰ্যায়ত ব্যক্তিৰ আত্মসত্তা বিকশিত হৈ আনৰ মাজত সমূহীয়াভাৱে নিজৰ অস্তিত্ব অনুভৱ কৰিব পৰা হয়। এই স্তৰত এটা শিশুৱে যুক্তিৰে সকলোবিলাক বিষয় উপলব্ধি কৰিব পৰা ক্ষমতা বৃদ্ধি হয়। সমাজত কোনো কাৰ্য সম্পাদন কৰোঁতে নিজৰ যোগ্যতা বিচাৰ কৰে, তদুপৰি ভূমিকা আৰু দক্ষতাৰ সম্পৰ্ক স্থাপন কৰিব পাৰে। এই আমি বা মি ষ্টেজে সামাজিকীকৰণত ব্যক্তিৰ আচৰণ পৰিচালিত কৰে। তদুপৰি এই স্তৰত ব্যক্তিয়ে আন কাৰ্যৰ দ্বাৰা প্ৰভাৱান্বিত হোৱা লগতে আনকো প্ৰভাৱান্বিত কৰিব পাৰে। আত্মসত্তাই সমূহীয়া চিন্তাক প্ৰভাৱান্বিত কৰাৰ উপৰিও সমূহীয়া চিন্তা উদ্ভাৱনৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। সেয়েহে আত্মসত্তা মই বা আই কাৰ্যৰ অন্তৰ্ভুক্তি কৰে। যেতিয়া আত্মসত্তা ছাবজেক্ট হয় আৰু অবজেক্ট হয়, মিয়ে আমিৰ ওপৰত প্ৰভাৱ পেলায়। অৰ্থাৎ আত্মসত্তা মূলত এটা সামাজিক প্ৰক্ৰিয়া যি দুটা পৃথক পৰ্যায়ৰ মাজেদি আগবাঢ়ি যায়। যদি এই দুটা পৰ্যায়ৰ পৰা যদি সচেতন নহয়, তেন্তে আত্মসত্তাৰ অস্তিত্ব অৰ্থহীন হৈ পৰে। মিডিয়া আত্মসত্তাৰ বিকাশৰ প্ৰসংগত বহুখিনি বক্তব্য আগবঢ়াইছে। তেওঁ প্ৰধানতঃ তিনিটা স্তৰ বিষয়ে উল্লেখ কৰিছে, যিকেইটা স্তৰৰ জৰিয়তে আত্মসত্তাৰ বিকাশ ঘটে। মিডৰ মতে প্ৰথমটো স্তৰক তেওঁ কৈছে যে এই স্তৰত অনুকৰণীয় স্তৰ যিটোক কোৱা হয় ইমিটেটিভ ষ্টেজ, দ্বিতীয়টোক কোৱা হয় অভিনয় স্তৰ যিটোক বা প্লে ষ্টেজ, আৰু তৃতীয়টোক কোৱা হৈছে আঁচনি স্তৰ বা ধেমালিৰ ষ্টেজ, সেইটো গেম ষ্টেজ। তেওঁ মতে অনুকৰণীয় স্তৰত আৰম্ভ হয় শিশু এটাৰ দুবছৰৰ পৰা, যিটো সময়ত শিশুটোৱে মাক দেউতাক বায়েক ককায়েকহঁত বা পৰিয়ালটোৰ সৈতে আত্মীয় তথা শিশুটোৰ প্ৰতি পৰিচিত ব্যক্তিসকলৰ আচৰণ চলন ফুৰণ ধৰণ কৰণ আদিৰ ঢং আহৰণ কৰে। শিশু এটাৰ সত্তা গঠনৰ এক প্ৰাথমিক স্তৰ। অন্য লোকৰ ভূমিকাক আহৰণ কৰিবলৈ বা অন্য লোকক অনুকৰণ কৰাটো এই স্তৰৰ প্ৰধান বৈশিষ্ট্য। দ্বিতীয় স্তৰত তেওঁ প্লে ষ্টেজ বা অভিনয় স্তৰ বা তেওঁ এইটোক ধেমালি স্তৰ বুলি উল্লেখ কৰিছে। আৰু এই স্তৰ আৰম্ভ হয় শিশুটোৰ তিনি বছৰৰ পৰা। এই স্তৰত শিশু এটাই অন্য লোকৰ ভূমিকাৰ সুবহু ভাও দিবলৈ প্ৰয়াস কৰে আৰু এই দিশত অধিক ইচ্ছা প্ৰকাশ কৰে। শিশুটিয়ে তেওঁ সহজাত সম্বন্ধিত ব্যক্তিৰ অভিনয়েৰে নিজৰ ভাৱ অনুভূতিক অন্য আগত প্ৰকাশ বা ব্যক্ত কৰিবলৈ বিচাৰে। তৃতীয় স্তৰটোক তেওঁ গেম ষ্টেজ বা আঁচনি স্তৰ বুলি কৈছে বা খেলা ধূলাৰ ষ্টেজ। ইয়াত সত্তা বিকাশৰ তৃতীয় স্তৰ। শিশু এটাই নিজস্ব ধাৰণাই অন্যৰ ভূমিকাক আহৰণ কৰি নিজৰ যুক্তি আৰু বিচাৰ বিশ্লেষণ প্ৰয়োগ কৰে। এই স্তৰত শিশু এটাই সমূহটোৰ সকলোবিলাক সদস্যৰ ভূমিকাৰ প্ৰতি অৱগত হয় আৰু বিভিন্ন লোকৰ আশা আকাংক্ষা আচৰণবাদীৰ ভূমিকাক হৃদয়ংগম কৰিবলৈ সক্ষম হয়। তেওঁ সহবাস কৰা সমূহটোৰ কাৰ্যকলাপ অনুসৰণ কৰি সহযোগিতা আগবঢ়াবলৈ সমৰ্থ হয় বুলি তেওঁ উল্লেখ কৰিছে। অৰ্থাৎ তেওঁ এইদৰে সামগ্ৰিকভাৱে সকলো ব্যক্তিৰে আত্মসত্তাৰ প্ৰকাশ ঘটে যেতিয়া অন্য ব্যক্তিকো সাধাৰণীকৰণ কৰাটো অন্তৰ্কৰণ কৰে। তেতিয়াই সমাজৰ ধাৰণা গা কৰে আৰু ইয়াৰ অন্তৰ্ভুক্ত ব্যক্তিসকলৰ আচৰণক সমূহীয়াভাৱে নিয়ন্ত্ৰণ কৰে বুলি তেওঁ উল্লেখ কৰিছে। মিডে আত্মসত্তাৰ বিকাশৰ প্ৰসংগ আলোচনা কৰোঁতে মই আৰু আমি জৰিয়তে কেনেদৰে ব্যক্তিৰ সামাজিক চেতনাৰ সমূহীয়া জীৱনৰ বাবে সফল হয় তাক মাইণ্ড ছেল্ফ এণ্ড ছ'চাইটি নামৰ গ্ৰন্থত অতি বিচক্ষণতাৰে আলোচনা কৰিছে।
আমি ইতিমধ্যে মনৰ বিষয়ে আলোচনা কৰিছোঁ। মিডৰ মতে মনৰ বিকাশৰ লগে লগে শিশুৱে নিজৰ আৰু আনৰ অৰ্থহীন জ্ঞানহীন চলাচল আৰু তাৎপৰ্যপূৰ্ণ অংগী ভংগীৰ মাজত থকা পাৰ্থক্য বিচাৰি পায়। মিডে এই তাৎপৰ্যপূৰ্ণ অংগী ভংগীক পিছলৈ পৰম্পৰাগত অংগী ভংগী হিচাপে নামাকৰণ কৰিছে। মিডৰ মতে মনৰ উদ্ভৱ হয় যেতিয়া প্ৰথমতে শিশুৱে পৰম্পৰাগত অংগী ভংগী ব্যৱহাৰ কৰাৰ লগতে বুজি পাব পাৰে। দ্বিতীয়তে শিশুৱে যেতিয়া অন্য ব্যক্তিৰ ভূমিকা গ্ৰহণ কৰিবলৈ অংগী ভংগী প্ৰয়োগ কৰিব পাৰে। তৃতীয়তে শিশুৱে যেতিয়া কল্পনাপ্ৰসূত শক্তিৰে সঘনাই পৰিৱৰ্তন কাৰ্য আশ্ৰয় কৰিব পাৰে। এইটোক বৌদ্ধিক কাৰ্যৰ প্ৰক্ৰিয়া হিচাপে গণ্য কৰা হয়। মিডে এই প্ৰসংগতে প্ৰতীকী আন্তঃক্ৰিয়াবাদৰ বিষয়ে বিস্তৃত আলোচনা কৰিছে। এই প্ৰতীকী আন্তঃক্ৰিয়াবাদ যিটোক কোৱা হয় চিম্বলিক ইণ্টাৰেকশ্যনিজিম অতি প্ৰাসংগিক সামাজিক মনোবৈজ্ঞানিক দৃষ্টিভংগী যিটো সমাজতাত্ত্বিক অধ্যয়নৰ বাবে বিশেষভাৱে প্ৰাসংগিক আৰু দৰকাৰী। এই প্ৰতীকী আন্তঃক্ৰিয়াবাদে মূলতঃ আন্তঃক্ৰিয়াৰ প্ৰকৃতি গতিশীল সামাজিক ক্ৰিয়াৰ শৈলী আৰু সামাজিক সম্পৰ্কৰ ওপৰত দৃষ্টিপাত কৰে। এই প্ৰতীকী আন্তঃক্ৰিয়াৰ এক বিশেষত্বপূৰ্ণ আৰু সুস্পষ্ট বৈশিষ্ট্যৰ কথাকে ক'ব বিচাৰে যিটো মানুহৰ মাজত হয়। মানুহে মাথো অন্য মানুহৰ কাৰ্যৰ প্ৰতিক্ৰিয়াকে প্ৰকাশ নকৰে, এই কাৰ্যবোৰ ব্যাখ্যা আৰু বৰ্ণনা কৰিবও বিচাৰে। সেয়ে মানুহে আন্তঃক্ৰিয়াৰ বাবে প্ৰতীক ব্যৱহাৰ কৰে আৰু প্ৰতীকৰ অৰ্থ নিৰূপণ কৰে। এই প্ৰতীকৰ অৰ্থ মিডে ব্যাখ্যা কৰা অংগী ভংগীৰ পৰাই উৎপত্তি হয়। ই মাথো কোনো এক কাৰ্যৰ প্ৰথম উপাদান নহয়, ই সমগ্ৰ কাৰ্যপ্ৰণালীৰ এক চিহ্ন। মিডে প্ৰকাশ কৰিছে যে অংগী ভংগী গ্ৰহণীয়তা হৈছে তাৎপৰ্যপূৰ্ণ প্ৰতীক, যিহেতু এখন সমাজ বা এটা সমূহৰ সদস্যসকলৰ কাৰণে একে অৰ্থ প্ৰকাশ কৰে। সেয়ে মিডে প্ৰতীকৰ ব্যাখ্যা কৰোঁতে উল্লেখ কৰিছে, এ চিম্বল ইজ দ্য ষ্টিমুলাছ হুজ ৰেছপন্স ইজ গিভেন ইন এডভান্স। মিডৰ এই আলোচনাৰ জৰিয়তে সামাজিক আচৰণৰ বিষয়েও মতামত আগবঢ়াইছে। তেখেতৰ মতে সামাজিক আচৰণ বা ধাৰণাই ব্যৱহাৰিক বা আচৰণাত্মক সংজ্ঞা আগবঢ়ায়। তেওঁ সামাজিক আচৰণৰ ধাৰণাত উল্লেখ কৰিছে যে পৈণত এজন ব্যক্তিয়ে তেওঁ সামাজিক পৰিৱেশত নিজকে মিলাই দিবলৈ সুবিধা আৰু ক্ষমতা লাভৰ বাবে চেষ্টা কৰে। সামাজিক পৰিৱেশটোক অধিক মজবুত বা শক্তিশালী কৰাৰ প্ৰয়াসেৰে বিগত সামাজিক সংগঠনৰ আচৰণবোৰক ধৰি আছে। সামাজিক সংৰচনাৰ লগত মিলি যাবৰ বাবে যিবিলাক আচৰণৰ সামৰ্থ্য থকাটো প্ৰয়োজন, মিডে সেইবিলাক তলত দিয়া ধৰণে উল্লেখ কৰিছে। এক নম্বৰতে আনৰ বৈচিত্ৰ্যপূৰ্ণ ৰূপক স্বাভাৱিক ধৰণে চিত্ৰ অংকন কৰি লোৱাৰ সামৰ্থ্য, যিটোক আমি কওঁ ভূমিকা আহৰণ সামৰ্থ্য, যিটোক ৰোল টেকিং এবিলিটি। দ্বিতীয়তে অৱস্থাভেদে ব্যক্তিয়ে নিজকে এক বস্তু বিশেষৰ ৰূপত কল্পনা কৰা আৰু নিজৰ উপলব্ধি বা বোধ ক্ষমতাৰ সহায়ত মূল্যাংকন কৰি মিলাই দিয়া, যিটোক আমি কওঁ সত্তা বা ছেল্ফ। তৃতীয়তে সৃজনীশীল অনুশীলনৰ বিকল্প প্ৰক্ৰিয়া আৰু সেইবোৰৰ সম্ভাৱ্যপূৰ্ণ ফলাফলত নিযুক্ত কৰা, অৰ্থাৎ মনৰ সামৰ্থ্য, যিটোক আমি কওঁ মাইণ্ড। অৰ্থাৎ মিডৰ মতে ভূমিকা গ্ৰহণ, সত্তা আৰু মনৰ বিকাশৰ সামৰ্থ্যৰ বাবে স্থিতা অৱস্থাত থকা সামাজিক সংৰচনাই নিৰ্বাচনৰ বাধ্যবাধকতাক জাগ্ৰত কৰে। এবাৰ এই অৱস্থাৰ সামৰ্থ্য লাভ কৰিলে ব্যক্তিয়ে আনৰ আচৰণৰ লগত সমন্বয় স্থাপন কৰিবলৈ বা মিলি যাবলৈ সুবিধা পায়। এনে অৱস্থাত ব্যক্তিয়ে সামাজিক সংৰচনাৰ কাম কাজত সহযোগিতা লাভ কৰাটো সম্ভৱ হৈ উঠে। মিডে এই মৌলিক উপাদানবিলাকৰ জৰিয়তে সামাজিক সংগঠনবিলাকৰ গঠন, ইয়াৰ কাৰ্যৰ ওপৰত এক সাধাৰণ প্ৰতিচ্ছবি দাঙি ধৰিছে। সংগঠনটোৰ কাৰ্যবিলাক সক্ৰিয়ভাৱে পৰিচালিত হোৱা আৰু উপভোগ কৰাৰ ক্ষেত্ৰত তেওঁ ভূমিকা গ্ৰহণ, সত্তা আৰু মনৰ পাৰস্পৰিক সম্বন্ধ বুজাটো প্ৰয়োজন বুলি উল্লেখ কৰিছে। এই স্বপ্ৰতিফলন, ভূমিকা গ্ৰহণ আৰু চিন্তাশীল মনৰ যোগেদি সামাজিক সংৰচনা প্ৰতিষ্ঠিত হয় আৰু নতুন নতুন সামাজিক সংৰচনাৰ উদ্ভৱ হয়। মিডে যুক্তি দৰ্শাইছে যে ভূমিকা গ্ৰহণেৰে আন ব্যক্তিৰ ভূমিকাক প্ৰদৰ্শন আৰু প্ৰতিস্থাপন তথা
স্বমূল্যাঙ্কনেরে সম্প্রদায় বা সমূহটোর আকাঙ্ক্ষা বা আচরণবিল প্রতিফলিত হয়। এই প্রতিফলনবিল সমূহটোর মূল্যবোধ বিশ্বাস প্রতিমান আদি রূপত দেখবলে পাওয়া যায়। এয়াই আছিল মূলত মিডর আন্তঃক্রিয়াবাদৰ ধারণা। ছাত্র ছাত্রী সকল, আমি ইয়ার পিছত তোমালোকলৈ আগবাম হাববাদ ব্লমাৰৰ আন্তঃক্রিয়াবাদৰ সম্পর্ক। আজিলৈ পাতিমানত সামৰি থৈছোঁ। ধন্যবাদ।